হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু স্মাৰ্ট অধ্যয়ন। চ' আজি কাৰেণ্ট এফেয়াৰ্ছৰ ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ চাই লওঁ। ফাৰ্ষ্ট কুৱেশ্যনটো আছে, উত্তৰ পূৰ্বৰ প্ৰথমটো ইউনানী মেডিচিন আঞ্চলিক কেন্দ্ৰ শেহতীয়াকৈ ক'ত উদ্বোধন কৰা হয়? ইউনানী মেডিচিন ৰিজনেল চেণ্টাৰ অফ নৰ্থ ইষ্ট, এইটো শুদ্ধ এনচাৰটো হৈছে আছাম। অসমৰ আপোনাৰ শিলচৰত কৰা হৈছে আৰু এইটো ইনগ্ৰেট কৰিছে আমাৰ সৰ্বানন্দ সোণোৱাল। এই গোটেই প্ৰজেক্টটো আপোনাৰ টোটেল খৰচ হৈছে 48 crore আৰু প্ৰজেক্টটো বনাইছে নেশ্যনেল প্ৰজেক্ট কনষ্ট্ৰাকশ্যন কৰ্পৰেশ্যন আণ্ডাৰ মিনিষ্ট্ৰী অফ আয়ুষ। নেক্সট কুৱেশ্যন, কোনখন ৰাজ্যত চৰকাৰে আৰম্ভ কৰিছে মুখ্যমন্ত্ৰী শিক্ষা পুৰস্কাৰ যোজনা? ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ উৰিষ্যা চৰকাৰ। আৰু এই যোজনাটো আপোনাৰ ইনগ্ৰেট কৰিছিল 16 নৱেম্বৰ আৰু CM নবীন পাটনায়কে কৰিছে। আৰু এইটো এটা আপোনাৰ স্কলাৰশ্বিপ প্ৰগ্ৰেম হয়। আৰু এই যোজনাৰ দ্বাৰা কি কৰা হ'ব, আপোনাৰ এটা হেল্থি কম্পিটিশ্যন হ'ব ষ্টেট স্কুলসমূহৰ মাজত, আৰু তাৰ পৰা ভাল আৰু ডিজাৰ্ভিং কেণ্ডিডেটসমূহ আইডেণ্টিফাই কৰা হ'ব, আৰু ইয়াৰ দ্বাৰা আপোনাৰ টোটেল 50,000 ষ্টুডেণ্টে লাভ হ'ব বুলি জনোৱা হৈছে। নেক্সট কুৱেশ্যন, নেটৱৰ্ক ৰেডিনেছ ইনডেক্স 2022ত ভাৰতৰ স্থান কিমান? ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ 61। আৰু নেটৱৰ্ক ৰেডিনেছ ইনডেক্সটো হৈছে আপোনাৰ যিখন কাণ্ট্ৰীৰ নেটৱৰ্কটো বহুত বেছি ভাল হয়। আমাৰ ইণ্ডিয়া 2021ত যিটো স্থান আছিল তাতকৈ 6টা স্থান আগুৱাই আহিছে বুলি দিছে, তথাপিও কিন্তু ইমান বেছি ভাল আপোনাৰ ৰেংক পোৱা নাই এতিয়াও। আৰু টপ কাণ্ট্ৰিকেইখনৰ ভিতৰত আছে আপোনাৰ ফাৰ্ষ্টত আছে USA, ছেকেণ্ডত আছে ছিংগাপুৰ আৰু থাৰ্ডত আছে ছুইডেন। কিন্তু আমাৰ 2021ত যিটো ভাৰতে স্ক'ৰ পাইছিল সেইটো আছিলে 49.74 আৰু এতিয়া 2022ত স্ক'ৰটো পাইছে 51.9। ইম্প্ৰুভ হৈছে তথাপিও কিন্তু বহুত ইম্প্ৰুভ কৰিবলৈ বাকী আছে। নেক্সট কুৱেশ্যন, শেহতীয়াকৈ উদ্বোধন হোৱা কামেং জলবিদ্যুৎ কেন্দ্ৰ কোনখন ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চলত অৱস্থিত? ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ অৰুণাচল প্ৰদেশ। আৰু ৰিচেণ্টলি আপোনাৰ এইটো ইনগ্ৰেট কৰিছে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীয়ে, যিটো আমি আপোনাৰ নেপকো বুলি কওঁ, নৰ্থ ইষ্টাৰ্ণ ইলেক্ট্ৰিক পাৱাৰ কৰ্পৰেশ্যন লিমিটেড। আৰু ইয়াৰ দ্বাৰা আপোনাৰ টোটেল 3353 মানে 3,353 মিলিয়ন ইউনিটছ এনুৱেলি জেনেৰেট কৰা হ'ব আৰু টোটেল 600 মেগাৱাটৰ হয়। আৰু এইটো আপোনাৰ টোটেল খৰচ কৰিছে বনাবলৈ 82 বিলিয়ন। নেক্সট কুৱেশ্যন, শেহতীয়াকৈ চৰকাৰে ঘোষণা কৰিছে যে জনজাতীয় শিশুৰ মাজত ধনুবিদ্যা প্ৰসাৰৰ বাবে কিমানখন একাডেমি স্থাপন কৰা হ'ব? আৰ্চাৰী, ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ 100খন। আৰু এই কথা ঘোষণা কৰিছে ইউনিয়ন মিনিষ্টাৰ ফৰ ট্ৰাইবেল এফেয়াৰ্ছ অৰ্জুন মুণ্ডাই। আৰু ইয়াৰ দ্বাৰা আপোনাৰ এইটোৱে প্ৰমোট কৰা হ'ব যে যিসমূহ আপোনাৰ জনজাতীয় শিশু আছে মানে ট্ৰাইবেল শিশুসকল আছে তেওঁলোকৰ যি আৰ্চাৰী টেলেণ্ট আছে সেইসমূহ আমাৰ প্ৰমোট কৰা হ'ব। নেক্সট কুৱেশ্যন, 2022ত কোনজন লেখকে সাহিত্যৰ JCB বঁটা লাভ কৰিছিল? ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ খালিদ জাভেদ। আৰু তেওঁ যিখন কিতাপ লিখিছিল সেইখন আছিল আপোনাৰ উৰ্দুত আছিলে আৰু কিতাপখনৰ নাম নিমাদ খান্না। 2014 চনতে সেইখন পাব্লিছ কৰা হৈছিলে, কিন্তু আপোনাৰ বেৰেন ফাৰুকী বুলি এজন মানুহে এইখন উৰ্দুৰ পৰা ট্ৰেঞ্চলেট কৰিছিলে। সেইটো কাৰণে এইবাৰ তেওঁ যি পুৰস্কাৰ পাইছে JCB পুৰস্কাৰ হিচাপে আছে আপোনাৰ 25 লাখ টকাৰ লগত ট্ৰফি, আৰু ট্ৰেঞ্চলেট কৰা যিজন বাৰুণ ফাৰুকী তেওঁ এডিচনেল 10 লাখ টকা পুৰস্কাৰ হিচাপে লাভ কৰিছে। নেক্সট কুৱেশ্যন, দ্য ৱৰ্ল্ড এ ফেমিলি হিষ্ট্ৰী, আমি যদি অসমীয়াত ক'বলৈ যাওঁ পৃথিৱী এটা পাৰিবাৰিক ইতিহাস, এই গ্ৰন্থখনৰ লেখক কোন হয়? ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ ফটোখনত যি দেখিছে তেওঁৰ নাম হ'ল ছাইমন ছেবাগ, আৰু এইটো মনত ৰাখিব। নেক্সট কুৱেশ্যন, শেহতীয়াকৈ গান্ধী মেণ্ডেলা বঁটাৰে কোনে সন্মানিত হৈছিল? আৰু আপোনালোকে ফটোখন দেখি হয়তো চিনিও পাইছে, ইয়াৰ শুদ্ধ এনচাৰটো হৈছে দালাই লামা। আৰু এই বঁটা তেওঁক প্ৰদান কৰিছে হিমাচল প্ৰদেশৰ গৱৰ্ণৰ ৰাজেন্দ্ৰ বিশ্বনাথ আৰ্লেকাৰে অন ছেটাৰডে। আৰু এই বঁটাটো আপোনাৰ গঠন কৰা হৈছে গান্ধী মেণ্ডেলা ফাউণ্ডেশ্যনৰ দ্বাৰা। আৰু এই বঁটা গ্ল'বেল লিডাৰ্ছক দিয়া হয় যোনে চিটিজেনছক ইনস্পায়াৰ কৰে পিচ, ইউনিটি আৰু ফ্ৰীডমৰ ক্ষেত্ৰত। নেক্সট কুৱেশ্যন, বিশ্ব ঐতিহ্য সপ্তাহ কেতিয়া পালন কৰা হয়? ৱৰ্ল্ড হেৰিটেজ উইক, আৰু এইটো আপোনাৰ পালন কৰা হয় 19-25 নৱেম্বৰলৈকে, অপশ্যন নম্বৰ 3। নেক্সট কুৱেশ্যন, কাটাৰত অনুষ্ঠিত ফিফা বিশ্বকাপ 2022ৰ উদ্বোধনী অনুষ্ঠানত কোনে ভাৰতক প্ৰতিনিধিত্ব কৰিছিল? আপোনালোকে গম পাইছে যে 20 তাৰিখৰ পৰা ফিফাৰ ৱৰ্ল্ড কাপ ষ্টাৰ্ট হৈ গৈছে। চ' তাত যি আপোনাৰ ইনগ্ৰেশ্যন মানে অপেনিং চেৰিমনি আছিলে তাত আমাৰ ভাৰতৰ হৈ কোনে প্ৰতিনিধিত্ব কৰিছিল? ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আমাৰ দেশৰ ভাইচ প্ৰেচিডেণ্ট জগদীপ ধনখৰ, অপশ্যন নম্বৰ 3। আজিৰ শেষৰটো প্ৰশ্ন, শেহতীয়াকৈ বিশ্ব টেলিভিশ্যন দিৱস কেতিয়া পালন কৰা হয়? ৱৰ্ল্ড টেলিভিশ্যন ডে, ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ 21 নৱেম্বৰত পালন কৰা হয় ৱৰ্ল্ড টেলিভিশ্যন ডে।
সো আজির কুয়েশনসমূহ ইমানেই আছিলে। ভিডিওটো কেনেকুৱা পালে জনাব আৰু যদি কোনোবাই নতুনকৈ আহিছে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব।